নিবনুৱাসকলৰ পাছত এইবাৰ এমপ্লয়মেণ্ট এক্সেঞ্জত নামভৰ্তি কৰিব লাগিব আমাৰ চৰকাৰী চাকৰিয়ালসকলে আপোনালোকে ঠিকেই শুনিছে এইবাৰ এটা নতুন পদক্ষেপ লোৱা হৈছে সেই পদক্ষেপটো মতে যোনসকল চৰকাৰী চাকৰিয়াল আছে তেখেতলোকে এন এক্স আৰ টুৰ জৰিয়তে তেখেতলোকৰ এমপ্লয়মেণ্ট ডিটেইলছ গভৰ্ণমেণ্টক ছাবমিট কৰিব লাগিব আৰু অলৰেডি মই আপোনালোকক দেখাইছোঁ আছাম মেডিকেল কলেজৰ যোনটো অৰ্ডাৰ হয় সেইটো অলৰেডি ইছ্যু হৈ গৈছে আৰু সম্ভৱ সকলোবিলাক ডিপাৰ্টমেণ্টৰে অৰ্ডাৰ ইছ্যু হৈছে চাগে এই এন এক্স আৰ যোনখন টু হয় এইখন ফিল আপ কৰিবৰ বাবে আৰু আপোনালোকে স্ক্ৰীণত দেখি পাই আছে যে এন এছ আৰ টুখন ফিল কৰিবলৈ হ'লে চৰকাৰী এমপ্লয়ীসকলে তেখেতলোকে কি দিব লাগিব নাম ডেজিগনেশ্যন গ্ৰেড আৰু এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু ডেট অফ ৰি ৰেজিষ্ট্ৰেশ্যন এই বিষয়বস্তুকেইটা সামৰি আজিৰ ভিডিঅ'টো নমস্কাৰ অসম বাকী ৰাইজ অন্দয় অসমৰ অন্য এটি গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আপোনালোকক পুনৰবাৰ স্বাগতম যিহেতু মই কৈছোঁৱেই যে নিবনুৱাসকলৰ পাছত এইবাৰ চৰকাৰী এমপ্লয়ীসকলে এমপ্লয়মেণ্ট এক্সেঞ্জত নামভৰ্তি কৰিব লাগিব বা অনলাইন কৰিব লাগিব আৰু আজিৰ ভিডিঅ'টোত আমি তাৰ ষ্টেপ বাই ষ্টেপ আপোনালোকে কেনেকৈ ভৰাব কি ভৰাব আপোনালোকৰ কি কি প্ৰব্লেম আহিব পাৰে আৰু আপোনালোকৰ কি কি ডকুমেণ্ট লাগিব এই সকলোবিলাক বিষয়বস্তুৰ মানে একদম স্পষ্টভাৱে আমি আলোচনা কৰিম লগতে আপোনালোকক আৰু এটা কথা কওঁ অকল যে চৰকাৰী এমপ্লয়ীসকলে এইটো ভিডিঅ' চাব নহয় আপোনালোকেও চাওক যিসকলে এতিয়ালৈকে এমপ্লয়মেণ্ট এক্সেঞ্জত নামভৰ্তি কৰোৱা নাই বা অনলাইন এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্টাৰ কৰা নাই কাৰণ প্ৰচেছ একেটাই হয় কিন্তু মাজৰ কেইটামান বিশেষ বস্তু যেনে ধৰক এমপ্লয়মেণ্ট ডিটেইলছটো অলপ বেলেগ ধৰণৰ হ'ব চৰকাৰী চাকৰিয়ালৰ বাবে এমপ্লয়মেণ্ট ডিটেইল চটো অলপ বেলেগ ধৰণৰ হ'ব প্ৰাইভেট চাকৰিয়ালৰ বাবে বেলেগ ধৰণৰ হ'ব আৰু আনএমপ্লয়ডখনৰ কাৰণে একেবাৰে ইজি হ'ব চব প্ৰচেছ একেটাই হয় ৰি ৰেজিষ্ট্ৰেশ্যন ফৰ্ম আৰু ৰেজিষ্ট্ৰেশ্যন ফৰ্ম এমপ্লয়মেণ্ট এক্সেঞ্জৰ সেৱা সেইটো প'ৰ্টেলৰ দুইটা প্ৰচেছ ট'টেলি একেই হয় কিন্তু অলপ অলপহে মাজত থাকে কিন্তু বাকী সকলোবিলাক একেই থাকে চ' মই আপোনালোকক বেছিকৈ এইখিনি কথা কৈ নাথাকোঁ কাৰণ আপোনালোকক মই ন'টিছকেইখন দেখাই দিছোঁ অলৰেডি যে এইকেইখন হৈছে ন'টিছ আছাম মেডিকেল কলেজৰখন ইছ্যু কৰিছে আমাৰ ডি এম ইয়ে আৰু আপোনালোকৰ ডিপাৰ্টমেণ্ট যিসকলে চৰকাৰী চাকৰি কৰি আছে আপোনালোকে চাই ল'ব আৰু নিজৰ এমপ্লয়মেণ্ট এক্সেঞ্জখন আপোনালোকে বনাই লন এক্সাৰটোখন ফিল আপ কৰি ডিপাৰ্টমেণ্টত ছাবমিট কৰিব আৰু এইখিনি এটা কথা আপোনালোকৰ ডকুমেণ্ট কিন্তু কেইটামান লাগিব যোনকেইটা মই ভিডিঅ'ৰ শেষৰ ফালে ডকুমেণ্টেশ্যন চেকশ্যনত আপোনালোকক দেখাই দিম আৰু বুজাই দিম আপোনালোকে কি কি লৈ আহিব আৰু ভিডিঅ'টো বনোৱাৰ মূল উদ্দেশ্য হৈছে যাতে আপোনালোকৰ একো ভুল নহয় এমপ্লয়মেণ্ট এক্সেঞ্জখন ৰেজিষ্টাৰ কৰোঁতে আৰু লগতে যিসকলে নতুনকৈ এডি এডিত চাকৰি পাইছিলে তেখেতলোকে যদি ৰি ৰেজিষ্ট্ৰেশ্যন কৰা নাই তেনেহ'লে আপোনালোকে ৰি ৰেজিষ্ট্ৰেশ্যন

আপোনালোকৰ মুখৰ আগত তেনে তেতিয়াহ'লে তিনিখন ফৰ্ম আহিব এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যনৰ প্ৰথম ফৰ্মখন হৈছে ৰি ৰেজিষ্ট্ৰেশ্যন ফৰ্ম যি অলৰেডি সেৱা সেতু প'ৰ্টেলত অনলাইন ৰেজিষ্ট্ৰেশ্যন কাৰ্ড বনালে এমপ্লয়মেণ্ট এক্সেঞ্জ তেখেতলোকে ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব বিশেষকৈ যোন যিসকল এ আৰ ই ডি এমপ্লয়ী হয় তেখেতলোকেতো বনাই মেলি চাকৰি পাইছিলে তেখেতলোকৰ এতিয়া যিহেতু নটিছ আহিছে চ' আপোনালোকে ৰিৰেজিষ্ট্ৰেশ্যন কৰি ল'ব আৰু যিসকল বাকী আনএমপ্লইড হওক যি হওক আপোনালোকৰ যদি কিবা আপগ্ৰেড কৰিব আছে তেনেহ'লে ৰি ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব আৰু মই আজি বিশেষকৈ কথা পাতিব ওলাইছোঁ দুহেজাৰ চৌবিছ বৰ্ষত কেনেদৰে আপোনালোকে এক্সেঞ্জ কাৰ্ড বনাব আৰু গভৰ্ণমেণ্ট চাকৰিয়ালসকলে কেনেদৰে বনাব চ' এই ভিডিঅ'টোত আপোনালোকে গভৰ্ণমেণ্ট এমপ্লয়ী হওক আন এমপ্লয়ী হওক প্ৰাইভেট এমপ্লয়ী হওক সকলোৱে যেনে যেনেকৈ এমপ্লয়মেণ্ট এক্সেঞ্জ বনায় সকলোবিলাক তথ্য আপোনালোকে জানিব পাৰিব এই দুহেজাৰ চৌবিছ বৰ্ষৰ নিউ আপডেট অনুসৰি চ' ৰেজিষ্ট্ৰেশ্যন অফ এমপ্লয়মেণ্ট চেকাৰ ইন এমপ্লয়মেণ্ট এক্সেঞ্জ দেখিছে এই ফৰ্মখনত আপুনি এপ্লাইটোত ক্লিক কৰিম এপ্লাইত ক্লিক কৰাৰ পাছত আমাৰ মূল ফৰ্মখন গুচি আহিব ইয়াতে সকলোবিলাক লিখা আছে আপোনালোকে পঢ়ি ল'ব পাৰে ইয়াত দুটা প্ৰচেছ আছে এটা আধাৰ ডি কৰিব পাৰে এটা উইডাউট আধাৰ উইডাউট আধাৰ দি যদি আপোনালোকে কৰিব যায় তেনেহ'লে আপোনালোকে এক্সেঞ্জ অফিচ কৰাৰ পাছত এবাৰ ভিজিট কৰিব লাগিব কাৰণ আৰু যদি আপুনি আধাৰ ডি কৰে তেনেহ'লে আপোনাৰ লগালগ এমপ্লয়মেণ্ট এক্সেঞ্জ চাৰ্টিফিকেটখন জেনেৰেট হৈ যাব আমি এপ্লাই উইথ আধাৰ দি কৰিম এপ্লাই উইথ আধাৰত আমি ক্লিক কৰিম ক্লিক কৰাৰ লগে লগে সেৱা সেতু প'ৰ্টেলৰ লগ ইন মেনুখন খোল খাই আহিব ইয়াতে চিটিজেনত যাম আমি চিটিজেনত যোৱাৰ পাছত লগ ইন এণ্ড ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিম ইয়াত ক্লিক কৰাৰ পাছত যদি আপোনালোকৰ একাউণ্ট বনাই থোৱা আছে সেৱা সেইটো পঢ়িলত তেনেহ'লে ইউজাৰ নেম আৰু পাছৱৰ্ড দি লগ ইন হৈ ল'ব আৰু যদি নাই তেনেহ'লে আপোনালোকে নিউ ইউজাৰ চাইনা ফৰ মেৰি ফেহান ইয়াত ক্লিক কৰিব আৰু ইয়াত ক্লিক কৰাৰ পাছত আপোনালোকৰ এই মেনুখন খোল খাই আহিব ইয়াতে মোবাইল নাম্বাৰ দিব জেনেৰেট অ' টি পি কৰিব অ' টি পিটো অহাৰ পাছত ইয়াতে ভৰাবলৈ এটুকুৰা ঠাই আহিব তাত ভৰাই দিব মই গোটেইখিনি দেখাই নিদিওঁ কাৰণ ভিডিঅ' দীঘল হৈ যাব আৰু গিভেন নেমত আপোনাৰ নাম ইউজাৰ নেমত আপোনাৰ নামৰ পাছত কিবা কিবি সংখ্যা লগাই দিব আৰু পাৰ্চৱৰ্ডটো মই ছাইডত দেখাই দিছোঁ কেনেদৰে বনাব আৰু ইয়াতে জেণ্ডাৰ আপোনাৰ ডেট অফ বাৰ্থ আৰু পাৰ্চনেল মেছেজত আপোনাৰ নিজৰ নামটো লিখি দিব আৰু কেপচাটো ফিল কৰি একচেপ্ট টাৰ্মছ এণ্ড পলিচি অফ ই প্ৰমাণত এইটো টিক কৰি ল'ব আৰু চাইন আপত ক্লিক কৰি ল'ব মই এইখিনি কৰি পিনে আপোনালোকক দেখাই আছোঁ নেক্সট ষ্টেপ চাইন আপত ক্লিক কৰাৰ পাছত আপোনালোকৰ কেতিয়াবা এনেধৰণে আহি যাব পাৰে এনেধৰণে আহিলে আপোনালোকে লগ ইন এন ৰেজিষ্ট্ৰেশ্যনত আকৌ এবাৰ ক্লিক কৰি দিব আকৌ এবাৰ ক্লিক কৰাৰ পাছত আপোনালোকৰ ডিজিলকাৰ যোনটো কনচেণ্ট হয় এইটো আহিব এইটো আপোনালোকে দিলে দিব পাৰে নিদিলে আপোনালোকে ষ্টিপ নাও কৰিব ষ্টিপ নাও কৰাৰ লগে লগে আপোনালোকৰ মাই যোনটো এপ্লিকেশ্যন হয় মাই ট্ৰেঞ্জেকশ্যন যোনটো আপোনাৰ এইটো কি বুলি কয় ডাছবৰ্ড হয় ডাছবৰ্ডটো খোল খাই যাব আৰু ডাছবৰ্ড খোল খোৱাৰ পাছত কেতিয়াবা আপোনালোকৰ ফৰ্মখনো আহি যায় ইয়াত কেতিয়াবা ডাছবৰ্ডটো খোল খায় আৰু ডাছবৰ্ডটো যদি অকল খোল খাই আপোনালোকে তেনেহ'লে নেক্সট যোনটো ফাৰ্ষ্ট ষ্টেপ তাত গুচি যাব ইয়াতে দেখিছে ৰেজিষ্ট্ৰেশ্যন অফ এমপ্লয়মেণ্ট ছেকাৰ ইন এম্প্লয়মেণ্ট এক্সেঞ্জ লিখা আছে নহয় ইয়াতে গৈ এপ্লাই উইথ আধাৰ ৰিকমেণ্ডেডত আকৌ ক্লিক কৰি দিব ছ' এপ্লিকেশ্যনখনত ক্লিক কৰাৰ পাছতহে আপোনালোকৰ এপ্লিকেশ্যন ফৰ ৰেজিষ্ট্ৰেশ্যন অফ এপ্লয়মেণ্ট চেকাৰ ইন এমপ্লয়মেণ্ট এক্সেঞ্জ আহিব ইয়াত ডাইৰেক্ট তললৈ আহিব তললৈ আহি এই ডিক্লেৰেশ্যনটো দেখিছেনে ডিক্লেৰেশ্যনটো টিক কৰি দিব টিক কৰা মাত্ৰকে ইয়াত আপোনাৰ আধাৰ নাম্বাৰ ভৰাব আহিব আৰু ইয়াত আপোনাৰ নামটো লিখিব আহিব এজ পাৰ আধাৰ আৰু এটা কথা মনত ৰাখিব এক্সেঞ্জ কাৰ্ড আপোনাৰ আধাৰত যিটো টাইটেল আছে সেইটো দিয়ে বনিব আপোনাৰ এডুকেশ্যন ডকুমেণ্ট আৰু আধাৰৰ টাইটেল সদায় একে ৰাখি ল'ব ঠিক আছে বিশেষকৈ কিছুমান মহিলাৰ ক্ষেত্ৰত কওঁ তেখেতলোকে হাজবেণ্ডৰ ঘৰত আহি নিজৰ টাইটেল চেঞ্জ কৰি লয় তেখেতলোকৰ বাবে অলপ প্ৰব্লেম হ'ব পাৰে কাৰণ আপোনালোকৰ আধাৰ কাৰ্ড আৰু আপোনালোকৰ যোনবিলাক এডুকেশ্যন ডকুমেণ্ট হয় তাৰ লগত আপোনাৰ টাইটেলটো নিমিলিব পাৰে চ' এইখিনি বিষয়ে আমি বেলেগ দিন বেলেগভাৱে কথা পাতিম এতিয়া আমি যিহেতু কামটো কৰি দেখাব লাগে চ' ইয়াতে আধাৰ নাম্বাৰ ভৰাব ফুল নেম ইন আৰু ভেৰিফাই আধাৰত ক্লিক কৰিব ভেৰিফাই আধাৰত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মোবাইলত এটা অ' টি পি আহিব যোনটো আধাৰ লিংকেড মোবাইল সেই অ' টি পিটো ভৰাব আৰু ছাবমিটত ক্লিক কৰিব অ' টি পি আহিলে ভেৰিফাই কৰিলোঁ ভেৰিফাই অ' টি পি হৈ যাব আধাৰ ভেৰিফাই কৰাৰ পাছত আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন দেখা পাব ইয়াতে পাৰ্চনেল ডিটেইলছত আপোনালোকৰ নাম মোবাইল নম্বৰ থাকিবই আপোনালোকে ইয়াত ইমেইল আইডি আৰু আপোনালোকৰ জেণ্ডাৰটো ভৰাই দিব ইয়াৰ পাছত আপোনালোকে পাৰ্চনেল ইনফৰমেশ্যন অফ এপ্লিকেণ্টত আপোনালোকে ফাদাৰ্ছ নেম মাদাৰ্ছ নেম ডেট অফ বাৰ্থ কাষ্ট আপোনালোকৰ স্পাউজ নেম আপোনাৰ এক্সাৰ্ভিচমেণ্ট হয় নে নহয় সেইটো দিব ৰিলিজনটো আপোনালোকৰ চিলেক্ট কৰিব মেৰিটেল ষ্টেটাছ চিলেক্ট কৰিব আৰু যোনটো ডিষ্টিংগুইচন মাৰ্ক হয় পাৰ্মানেণ্টলি সেইটো আপোনালোকৰ ইয়াত যদি আছে তেনেহ'লে আপোনালোকে ভৰাই দিব আৰু ইয়াৰ পাছত নেক্সট আমাৰ ইম্পৰ্টেণ্ট ষ্টেপটো হৈছে কাৰেণ্ট এমপ্লয়মেণ্ট ডিটেইলছ এইটো ক্ষেত্ৰত আপোনালোকে কিছুমান কথাত ভুল নকৰিব আপোনালোক যিসকল এমপ্লয়ী হয় চৰকাৰী বা প্ৰাইভেট এমপ্লয়ী হয় তেখেতলোকে ইয়াতে চিলেক্ট কৰিব মানে প্লিজ চিলেক্ট আছে নহয় ইয়াতে আপোনালোকৰ ইয়াত গোটেইখিনি লিখা আছে যিহেতু আমি আনএমপ্লইডৰ ক্ষেত্ৰত যদি ক'ব যাওঁ আনএমপ্লয়ডখিনিয়ে ডাইৰেক্ট আনএমপ্লয়ড চিলেক্ট কৰি গুচি যাব পাৰে আপোনালোকৰ নতুন যোনবিলাক প্ৰেছাৰ্ছ হয় কিন্তু যিসকল চাকৰিয়াল হয় তেখেতলোকে কি কৰিব তেখেতলোকে আপোনালোকে ষ্টেট গভৰ্ণমেণ্টৰ যদি চাকৰিয়াল হয় বা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ চাকৰিয়াল হয় ফুল টাইম চাকৰিয়ালেই হ'ব চ' ষ্টেট গভৰ্ণমেণ্টৰ চাকৰিয়ালটো মই দেখাই দিছোঁ এমপ্লয়ী ফুল টাইম গভ ষ্টেট কাৰণ মই যিহেতু এ এম চি আপোনালোকৰ সেইখন দেখাইছিলোঁ চ এই এইখিনি মই পাইছোঁ বিচাৰি সেইটো কাৰণে মই আপোনালোকক এইখিনি দেখাইছোঁ ফুল টাইম ষ্টেট দিলোঁ ষ্টেট দিয়াৰ পাছত আপোনালোকৰ অৰ্গেনাইজেচন এণ্ড ডিপাৰ্টমেণ্ট নেম যিহেতু মেডিকেল ডিপাৰ্টমেণ্টৰ হ'লে হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ হ'ব ঠিক তেনেদৰে আপোনালোকৰ কাৰেণ্ট ডেজিগনেশ্যন কি হয় আপোনালোকৰ ডেজিগনেশ্যনটো আপোনালোকে কেনেকৈ দিব ষ্টাফ নাৰ্ছ হয় কিবা হয় বা আপোনালোকৰ যোনকেইটা ডিপাৰ্টমেণ্ট হয় ডিপাৰ্টমেণ্ট ৱাইজতো আপোনালোকৰ ডেজিগনেশ্যন এটা আছে ন সেইটো আপোনালোকে ইয়াত টাইপ মাৰি দিব জাষ্ট মই যদি ইয়াত যদি জি এন এম এগৰাকীক চাব যাওঁ জি এন এম যদি লিখি দিওঁ চ' জি এন এম নাৰ্ছ জেনেৰেল আহিলে ন ইয়াতে ঠিক আপোনালোকৰো তেনেদৰে চাৰ্চ কৰিলে এনেকৈয়ে আহিব ইয়াত যদি মই এ এন এম যদি চাৰ্চ কৰোঁ এ এন এম নাৰ্ছিং এটেণ্ডেণ্ট দেখিলে এ এন এম আহি গ'ল ঠিক তেনেদৰে আপোনালোকৰ ডিপাৰ্টমেণ্ট ৱাইজ আপোনালোকে এইখিনি চিলেক্ট কৰি ল'ব বুজিলে আৰু ডেট অফ জইনিং আপোনাক লাগিবই কাৰণ আপোনাৰ এপইণ্টমেণ্ট লেটাৰ হ'ল লাগিব কাৰেণ্ট গড চেলাৰী এনুৱেল এনুৱেল আপোনাৰ চেলাৰী কিমান হয় সেইটো আপোনালোকে ইয়াত ভৰাব লাগিব ন'টিছ পিৰিয়ড এইটো আপোনালোকে ন'ন কৰিব যদি কিবা নটিছ পিডত থাকে তিন হলে আপনাদের দি দিব কিমান দিনৰ আছে কিন্তু যদি নাই নটিস হলে নন কৰিব আর কেট ৱৰ্ক লোকশনটা আপোনালোকে আসাম যেহেতু যদি বাহিৰত হয় বাহিৰত আৰু আসাম নেকি এই ফলে আপোনালোকে আপনাদের সিলেক্ট করে দিব তারপরে ফিজিক্যাল একটিউডত আপোনালোকে নিজৰ হাইট আর ওয়েট আপনাদের ভরাব লগতে আর পিডব্লিউডি যদি হয় ডিজিবিলিটি পাৰ্চন হয় তেনেহ'লে এইটো য়েছ কৰিব নাথাকিলে ন কৰিব তাৰপাছত ছেভেন কৰিব এই বিষয়বস্তুখিনি চাওঁতে আপোনালোকে ফিল কৰাৰ পাছত আপোনালোকে ছেভেন নেক্সটত ক্লিক কৰি দিব ছেভেন নেক্সট কৰাৰ পাছত আপোনালোকে আপোনালোকৰ এড্ৰেছ ছেক্সনটো পাব এড্ৰেছ ছেক্সনত আপোনালোকৰ মেণ্ডেটেৰী ফিল্ এটা ফিল কৰিব য'ত য'ত চ' এড্ৰেছ লোকেলিটি ষ্ট্ৰীট একচেক্টৰ ইয়াত কিবা এটা আপোনালোকে ভৰাই দিব আপোনালোকৰ যিটো হয় এড্ৰেছ লোকেলিটি যি হয় সেইটো ভৰাব ভিলেজ টাউন নেমটো আপোনালোকে বা ৱাৰ্ড নম্বৰ ভৰাব প'ষ্ট অফিচ ভৰাব পুলিচ ষ্টেচন ভৰাব পিনক'ড ভৰাব আৰু ইয়াৰ পৰা ড্ৰপ ডাউন হ'ব আপোনালোকে ডিষ্ট্ৰিক্ট ধৰি লওক চিলেক্ট কৰিলোঁ ছাব ডিভিজন চিলেক্ট কৰিলোঁ ৰেভিনিউ চাৰ্কল আপুনি আমি চিলেক্ট কৰিম ঠিক তেনেদৰে ৰেচিডেঞ্চিয়েল আপোনাৰ আৰবান নে ৰুৰেল সেইটো আপোনালোকে ইয়াত চিলেক্ট কৰি দিব আৰু যদি আপোনাৰ কমিউনিকেশ্যন এড্ৰেছ যদি চেম হয় তেনেহ'লে য়েছ টু টিক কৰি দিব য়েছটো টিক কৰা মাত্ৰ গোটেইখিনি ইয়াত আহি যাব আৰু এইখিনি সকলোখিনি ফিল কৰাৰ পাছত আপোনালোকে আকৌ ছেভেন নেক্সটত ক্লিক কৰিব ছেভেন নেক্সট কৰাৰ পাছত আপোনালোকৰ এইবাৰ আহিলে এডুকেশ্যন আৰু স্কিল ডিটেইলছ ইয়াতো আপোনালোকে অলপ ভালদৰে চোৱাটো ভাল ইয়াত আপোনালোকে চাওক এতিয়া ইয়াত কি কি আছে ইন ইনলিটাৰেট বিল' নাইন পাছ নাইন পাছ টেন পাছ টুৱেলভ পাছ আই টি আই ডিপ্ল'মা গ্ৰেজুৱেট প'ষ্ট গ্ৰেজুৱেট প'ষ্ট গ্ৰেজুৱেট ডক্টৰেট ডক্টৰেট এম ফিল পি এইচ ডি এ সকলোবিলাক আপোনালোকৰ যিটো হয় আপোনালোকে ইয়াৰ পৰা চিলেক্ট কৰিব আৰু যদি আপোনালোকৰ ডিপ্ল'মা হয় আপোনালোকে যি ডিপ্ল'মাত ক্লিক কৰে মই দেখাবৰ কাৰণে কৈছোঁ ডিপ্ল'মা যদি কিবা থাকে ধৰি লওক ইঞ্জিনিয়াৰিং হওক বা এনেকুৱা হেৰি পলিটেকনিক পঢ়া ডিপ্ল'মা হওক বা তেনেকুৱা ধৰণৰ যি কিবা ডিপ্ল'মা থাকে বা বি এছ চি এড থাকিলে আপুনি ডিপ্ল'মা কৰিব দেখাব পাৰে হা ডিপ্ল'মাত দি আপোনালোকে কোৱালিফিকেশ্যন দেখিলে নে কোৱালিফিকেশ্যন ডিপ্ল'মা যদি চিলেক্ট কৰোঁ মই সেইটো দেখাইছোঁ কোৱালিফিকেশ্যনত চাব গ'লে ইয়াত চাওক ডিপ্ল'মা আফটাৰ টুৱেল্থ ডিপ্ল'মা আফটাৰ ক্লাছ টেন টেনথ দেখিলে ঠিক এনেদৰে আহিব এইবিলাক আপোনালোকে চিলেক্ট কৰি ল'ব ছ' ইয়াত মই গ্ৰেজুৱেট হয়তো গ্ৰেজুৱেট দি গৈছোঁ আপোনালোকৰ যি হয় আপোনালোকে সেইটো দি যাব আৰু গ্ৰেজুৱেট দিয়াৰ পাছত আপোনালোকক দেখাই দিছোঁ এইখিনিতে চাওক বৰ্ড চিলেক্ট কৰিব লাগে প্ৰথম ক্লাছ টেনৰ বৰ্ড চিলেক্ট কৰিলে ছাবজেক্টখিনি আপোনালোকে ইয়াত লিখি দিলেই হৈ গ'ল ছাপ'জ মই আছামিছ লিখিলোঁ আধা লিখিলেতো আছামিজ ইয়াত আহি গ'ল আছামিছ কি হয় এম আই এল আছিলে নে ইলেক্ট্ৰিভ আছিলে নে আছামিছ আছিলে ডাইৰেক্টলি আপোনালোকে সেইটো ইয়াত দি দিব ঠিক তেনেদৰে আপোনাক গোটেই ছাবজেক্টকেইটা আপ টু ছিক্স ছাবজেক্ট আপুনি ইয়াত ভৰাব পাৰিব যি যি আছে প্ৰথম আখৰকেইটা লিখিলে ওলাই যাব ইনষ্টিটিউচন লিখিব মিডিয়াম চিলেক্ট কৰিব আপোনাৰ যি হয় তাৰপাছত ক'ৰ্ছ টাইপটো আপোনাৰ ৰেগুলাৰ হয় ডিচটেঞ্চ হয় অনলাইন হয় কি হয় আপুনি সেইটো চিলেক্ট কৰিব ইয়েৰ অফ এডমিশ্যন ইয়েৰ অফ এডমিশ্যনত আপোনালোকে ক্লাছ টেনৰ যোনটো এডমিশ্যন সেইটো ভৰাব এডমিশ্যন জানুৱাৰী ফেব্ৰুৱাৰী মাহত হয় মানে আপুনি চাৰ্টিফিকেটৰ এক বছৰৰ আগত ভৰাই দিব ঠিক আছে আৰু ইয়াৰ অফ পাছিং যোনটো আপোনাৰ মাৰ্কশ্বিটত থাকিব তাৰপাছত পাৰ্চেণ্টেজটো ভৰাব কেলকুলেট কৰি আৰু আপলোড পাষ্ট চাৰ্টিফিকেট পি ডি এফ ফাইল হা পি ডি এফ ফাইল হ'লনে আপলোড পাষ্ট চাৰ্টিফিকেটখন পি ডি এফ ফাইল এটা কৰি ল'ব মোবাইলৰ পৰাই কৰিব পাৰে পি ডি এফ যিকোনো এটা ডক স্কেনাৰ কেম স্কেনাৰ ইউজ কৰিব পাৰে আপোনালোকে তাৰপৰা আপলোড মাৰ্কশ্বিট এই দুটা কৰাব ঠিক তেনেদৰে টুৱেল্ভটো ঠিক একেই ব'ৰ্ড কাউঞ্চিল চিলেক্ট কৰিব আৰু সকলোবিলাক ঠিক তেনেদৰে সোমাব ইয়াত আমি যাম একদম গ্ৰেজুৱেশ্যনত হা গ্ৰেজুৱেশ্যনত কিয় গৈছোঁ দেখাইছোঁ আপোনালোকে গ্ৰেজুৱেশ্যনত ধৰি লওক ষ্ট্ৰীম কেটেগৰী আপুনি এইটো যি হয় সেইটো ভৰাব আৰ্টছ কমাৰ্চ ছাইন্স ইঞ্জিনিয়াৰিং ল যি আছিলে আপোনাৰ সেইটো ভৰাব মই ধৰি লওক আৰ্টছ দিলোঁ এক্সাম পাছ বেচেলাৰ অফ আৰ্টছ দিলোঁ মেজৰ যদি আছিলে মেজৰটো মই ইয়াত দি দিম ধৰি লওক যিহঁতে আছিলে তাৰ তেখেতৰ মেজৰটো দিব আদাৰ ছাবজেক্ট আপোনালোকে নভৰালেও হ'ব বা ভৰাব পাৰে যদি মেজৰ নাথাকে তেনেহ'লে আদাৰ ছাবজেক্টখিনি ভৰাই যাব আপোনালোকে ইউনিভাৰ্চিটি বৰ্ডটো আপোনালোকে ইয়াত লিখিব লাগিব ইনষ্টিটিউচন লিখিব লাগিব মেডিয়াম লিখিব লাগিব কৰ্চ টাইপ ৰেগুলাৰ হয় কি হয় লিখিব লাগিব এডমিশ্যন ইয়েৰ অফ এডমিশ্যন আৰু ইয়েৰ অফ পাচিংটো লিখিব লাগিব ইয়েৰ অফ পাচিংটোতো মাৰ্কশ্বিটত পাই যাব ম'লোৱে পাৰ্চেণ্টেজ ভৰাব চাৰ্টিফিকেটকেইটা আপলোড কৰিব ধৰি লওক আপোনালোকৰ ইয়াত গ্ৰেজুৱেশ্যন আপুনি কৰিলে গ্ৰেজুৱেশ্যন কৰাৰ পাছত আপোনালোকৰ বি মানে বি এড আছে ধৰি লওক বেচেলাৰ অফ এডুকেশ্যন আছে বা আপোনাৰ দুটা বা তিনিটা ডিগ্ৰী আছে চ' ডু ইউ ওৱান টু এড ম'ৰ গ্ৰেজুৱেশ্যন ইয়াত যদি ইয়েছ কৰে আপোনাৰ ইয়াত তলত আৰু খুলি যাব ঠিক তেনেদৰে এড ডিগ্ৰী আপোনাৰ যে এটা ডিগ্ৰী আছে গ্ৰেজুৱেশ্যন গোটেইকেইটা আপুনি ইয়াত ভৰাব পাৰে ঠিক আছে এইটো হৈ গ'ল আদাৰ কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত আগতে আগৰ ভিডিঅ'টোত কিছুমানে কনফিউজ হৈছিলে কি ভৰাম আদাৰ কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত আপোনালোকৰ যদি ডিপ্ল'মা বা আই টি আই আছে আপোনালোকে ভৰাব পাৰে ইয়াত যদি ই এছ কৰোঁ আদাৰ কোৱালিফিকেশ্যনটো আপোনালোকক দেখাই দিছোঁ মই ই এছ কৰিব ই এছ কৰি ডিপ্ল'মা বা আই টি আই থাকিলে আই টি আইত টিক কৰিব যদি কম্পিউটাৰ ডিপ্ল'মা আছে তেনেহ'লে কম্পিউটাৰ ডিপ্ল'মাত আপোনালোকে টিক কৰিব লাগিব আৰু কম্পিউটাৰ ডিপ্ল'মাৰ ক্ষেত্ৰত এটা কথা মনত ৰাখিব ইয়াত ডিপ্ল'মা যেতিয়া দিম ষ্ট্ৰীম কেটেগৰী আমাৰ কি হয় কম্পিউটাৰ বা বেলেগ কি কি আপোনাৰ ডিপ্ল'মা থাকিব পাৰে সেইবিলাকো আপোনালোকে ভৰাব পাৰে মই যদি ইয়াত কম্পিউটাৰ ডিপ্ল'মাৰ কথা ক'ব যাওঁ কম্পিউটাৰ ডিপ্ল'মা ক্লিক কৰিলোঁ একজাম পাছ আহিলে ইয়াত চব কি কি ডিপ্ল'মা আছে আপোনাৰ সকলোখিনি ইয়াত গুচি আহিব ইয়াতে বিচাৰি ল'ব আপোনাৰ ডিপ্লমাটো আৰু এইখিনিতে এটা কথা মনত ৰাখিব ইয়াত যদি আপুনি যদি ডিপ্ল'মা দি যদি ভৰাব যায় এডিচনেল চাৰ্টিফিকেট আৰু আদাৰ কোৱালিফিকেশ্যনৰ কথাত মই কেইটামান কথা আপোনালোকক বুজাই দিছোঁ এইখিনিতে ইয়াত যদি আপোনালোকে ডিপ্ল'মা দিবলৈ যায় তেনেহ'লে আপোনালোকক মাৰ্কশ্বিটখন আপলোড কৰিব লাগিব যদি গভ এফিলিয়েট যদি কিবা যদি হেৰিয়ৰ পৰা আপোনালোকে কৈছে তেনেহ'লে আপোনালোকে ইয়াৰ পৰা কম্পিউটাৰ ডিপ্ল'মাটো ভৰাই যাব পাৰে ইয়াত মাৰ্কশ্বিটখনো আপোনালোকে আপলোড কৰিব লাগে আৰু যদি ইনকেচ আপোনালোকৰ হাতত যদি ছমহীয়া চাৰ্টিফিকেট আছে এনেই মই কথা এটা কৈছোঁ যদি আপোনালোকৰ ছমহীয়া চাৰ্টিফিকেট আছে কম্পিউটাৰ বা এক বছৰীয়া চাৰ্টিফিকেট আছে তেনেহ'লে আপোনালোকে এডিশ্যনেল চাৰ্টিফিকেটতো আপুনি এইটো এড কৰিব পাৰে এডিচনেল চাৰ্টিফিকেটত কম্পিউটাৰ চাৰ্টিফিকেট এড কৰিবলৈ হ'লে অনলি কম্পিউটাৰ চাৰ্টিফিকেটখন য'ত মাৰ্কশ্বিট নাথাকে তেতিয়া আপোনালোকে ই এছ কৰিব ই এছ কৰি আপোনালোকে কেটেগৰী চিলেক্ট কৰিব আই টি এণ্ড ছফ্টৱেৰ একজাম পাৰ্চ কৰ্চটো আপোনালোকে চিলেক্ট কৰিব বাৰমহীয়া কম্পিউটাৰ এপ্লিকেশ্যন চাৰ্টিফিকেট নে তিনিমহীয়া নে ছমহীয়া নে আৰু বেলেগ বেলেগ আছে ইয়াত আপোনালোকে ইয়াৰ পৰা চিলেক্ট কৰি ইয়াত ডকুমেণ্ট আপলোড কৰি বাকী এডমিশ্যন ইয়েৰ ইয়েৰ অফ পাছিং সেইবিলাক দি আপোনালোকে ইয়াৰ পৰা যাব পাৰে ছ' মই এইখনত যি যি আছে মই সকলোখিনি ফিল কৰি লওঁ যিহেতু আপোনালোকে কথাখিনি নিশ্চয় বুজিছে চাগে আৰু তাৰ পাছত সকলোখিনি ফিল কৰাৰ পাছত মই ছেভেন নেক্সটত ক্লিক কৰিম আপোনালোকেও ঠিক একেদৰে কৰিব ছেভেন নেক্সট কৰাৰ পাছত নেক্সট ষ্টেপ আহিলে এমপ্লয়মেণ্ট আৰু কেৰিয়াৰ ডিটেইলছ আৰু ইয়াতে আপোনালোকৰ যদি ফ্ৰেছাৰ আৰু এক্সপিৰিয়েঞ্চ হয় এক্সপিৰিয়েঞ্চ হ'লে এক্সপিৰিয়েঞ্চ দিব লাগিব আৰু যিসকল আনএমপ্লইড হয় ফ্ৰেছাৰ্চ হয় তেখেতলোকে ফ্ৰেছাৰত গৈ ক্লিক কৰিব ইয়াতে এক্সপিৰিয়েঞ্চত দিবলৈ গ'লে আপোনালোকৰ অৰ্গেনাইজেশ্যন ডিপাৰ্টমেণ্ট সকলোবিলাক ডেজিগনেশ্যন জব প্ৰফাইল জইনিং ডেট ইন ডেটটো আপোনালোকে নভৰাব লাগিব কণ্টিনিউ কৰি দিব পাৰে আৰু এইখিনি আপোনালোকে ভৰোৱা পাছত ইয়াত পাছত আহিলে আপোনালোকৰ লেংগুৱেজ লেংগুৱেজকেইটা ইজিলি আপোনালোকে ইংলিছ আছামিছ হিন্দী কি কি আছে আপোনালোকৰ এইকেইটা চিলেক্ট কৰি ল'ব এনেকৈ টিক কৰি ল'ব ইয়াত এইটো প্ৰফেচিয়েঞ্চ হয় এক্সপাৰ্ট হয় সেইকেইটা দি দিব আৰু বেলেগ এটা ৰ' আনিবলৈ হ'লে এই লেংগুৱেজৰ এই প্লাছ বাটনটো ক্লিক কৰিব ঠিক এনেদৰে ভৰাব ইয়াতে আপোনালোকৰ মেইন আছে কি স্কিল ফেচাৰ হওক লাগিলে এক্সপেৰিয়েঞ্চ হওক বা গভৰ্ণমেণ্ট এমপ্লয়ী হওক বা আন এমপ্লয়ীড হওক সকলোৱে স্কিলটোৰ ক্ষেত্ৰত মনত ৰাখিব যদি আপোনালোকৰ কিবা স্কিল ট্ৰেইনিং বা স্কিল আছে তেনেহ'লে আপোনালোকে স্কিলত ক্লিক কৰি কিনে ইয়াত আপুনি স্কীলটো ভৰাব লাগিব ইয়াত আপুনি যি আপোনাৰ স্কিল হয় সেইটো যদি আপোনালোকে ভৰাই ধৰি লওক মই নেটৱৰ্কিঙৰ ভৰাইছোঁ নেটৱৰ্ক মেনেজমেণ্ট ইঞ্জিনিয়াৰ নেটৱৰ্ক এডমিনিষ্ট্ৰেটৰ ঠিক তেনেদৰে টেলিকম নেটৱৰ্ক চিকিউৰিটি টেকনিচিয়ান আপোনালোকৰ যি যি হয় ইয়াত আপোনাৰ সৰু সৰু কিছুমানো আহে প্লাম্বাৰ দেখিলে প্লাম্বিং ছাইট ইঞ্জিনিয়াৰ ঠিক তেনেধৰণৰ আপোনালোকে ষ্টিল থাকিলে ষ্টিলখিনি ভৰাই দিব যদি নাই তেনেহ'লে আন ষ্টিলত ক্লিক কৰিব আন ষ্টিলত ক্লিক কৰি আপোনালোকে ছেভেন নেক্সটত ক্লিক কৰিব ইয়াত আপোনালোকৰ লেংগুৱেজ যি এটা জানে গোটেইকেইটা এই একচন বটন এইটো প্লাছ চিন ক্লিক কৰি আপোনালোকে যিমানকেইটা জানে সকলোবিলাক ইয়াত ভৰাই ল'ব ঠিক আছে তাৰপিছত ছেভেন নেক্সট ক্লিক কৰিব কথাখিনি বুজি পালে মই এইখিনি কৰি লৈছোঁ নেক্সট ষ্টেপ দেখাই দিছোঁ ইয়াৰ পাছত আপোনালোকে ছেভেন নেক্সট কৰিলে পাব আপোনালোকৰ এমপ্লয়মেণ্ট এক্সেঞ্জটো চিলেক্ট কৰিব আহে চ' আপোনালোকে ইয়াত এপ্লয়মেণ্ট এক্সেঞ্জটো চিলেক্ট কৰি ল'ব আপোনালোকৰ যোনটো এমপ্লয়মেণ্ট এক্সেঞ্জ হয় সেইটো আপোনালোকে ইয়াত চিলেক্ট কৰি যাব চিলেক্ট কৰাৰ পাছত আপোনালোকে ছেভেন নেক্সট কৰিব চেভেন নেক্সট কৰাৰ পাছত আপোনালোকৰ আহি যাব এনক্ল'জাৰ এনক্ল'জাৰত আমি কিছুমান ডকুমেণ্ট আপলোড কৰিব লাগিব প্ৰথমতে ডকুমেণ্টকেইটা দেখাৰ আগত মই ইয়াতে আপোনালোকক এমপ্লয়ীখিনিৰ কাৰণে যিসকল চৰকাৰী চাকৰিয়াল তেখেতলোকে কি কি আপলোড কৰিব লাগিব দেখাই আছোঁ হা তেখেতলোকৰ বাবে তিনিটা ডকুমেণ্ট বেছি হয় সেইকেইটা হৈছে এন অ' চি ফৰ্ম কাৰেণ্ট এমপ্লয়াৰ দেখিছে পি ডি এফ ফাইলত আপোনালোকে এমপ্লয়াৰ পৰা ল'ব লাগিব এন অ' চিখন তাৰ পৰা ইয়াত আপলোড কৰিব লাগিব বা প্ৰাইভেট এমপ্লয়ী হ'লেও এন অ' চি লাগিব আৰু ডকুমেণ্ট প্ৰুফ অফ কাৰেণ্ট এম্প্লয়মেণ্ট ষ্টেটাছ ইয়াত আপোনালোকে এপইণ্টমেণ্ট লেটাৰ জইনিং লেটাৰ কণ্ট্ৰেক্ট এগ্ৰিমেণ্ট যদি কণ্ট্ৰেকচুৱেল এম্প্লয়ী হয় আপোনালোকে গভৰ্ণমেণ্টৰ তেনেহ'লে কণ্ট্ৰেক্ট এগ্ৰিমেণ্টটো আপোনালোকে ইয়াত আপলোড কৰিব লাগিব আৰু ৰিচেণ্ট পে' শ্লিপ ইয়াতে দেখিছে ৰিচেণ্ট পে' শ্লিপ চিলেক্ট কৰিব ঠিক এনেদৰে যি আপোনাৰ আছে জইনিং লেটাৰ আছে এপইণ্টমেণ্ট লেটাৰ আছে এই টুকাত আপোনালোকে ব্ৰাউজত ক্লিক কৰিব আৰু এই ডকুমেণ্টকেইটা আপলোড কৰি দিব পি ডি এফ ফাইলত মনত ৰাখিব আৰু প্ৰুফ অফ ৰেজি ৰেচিডেঞ্চত আপোনালোকে ভোটাৰ কাৰ্ড দিব পাৰে ড্ৰাইভিং লাইচেঞ্চ দিব পাৰে পাছপৰ্ট দিব পাৰে এইজ প্ৰুফ ডকুমেণ্টত আপোনালোকে বাৰ্থ চাৰ্টিফিকেট ষ্টুল চাৰ্টিফিকেট এডমিট কাৰ্ড দিব পাৰে এইচ এছ এল চিৰ আৰু তাৰ পাছত আপোনালোকে আহি গ'ল ৱৰ্ক এক্সপিৰিয়েঞ্চ যদি কিবা যদি আপোনালোকৰ আগৰ ৱৰ্ক এক্সপেৰিয়েঞ্চ আছে সেইখিনিও আপোনালোকে ছাবমিট কৰিব পাৰে যি হ'ল ফ্ৰেছাৰ হয় বা এক্সপেৰিয়েঞ্চ কেণ্ডিডেট হয় আৰু পাছপৰ্ট চাইজ ফটোগ্ৰাফ ছিগনেচাৰ লগতে আপোনালোকৰ কাষ্ট চাৰ্টিফিকেটখনৰ এটা কলম আহিব ইয়াত তেখেত জেনেৰেল কাছ কাৰণে অহা নাই আৰু এইখিনি গোটেইখিনি আপলোড কৰাৰ পাছত আপোনালোকে এইটো দেখিছে নহয় আই হিয়েৰ বাই ডিক্লেয়াৰ ডেট ইয়াত ক্লিক কৰিব আৰু ছেভেন নেক্সটত আপোনালোকে ক্লিক কৰিব লাগিব ছেভেন নেক্সট কৰাৰ পাছত আপোনালোকৰ গোটেই প্ৰফাইলটো আপুনি যি যি ফিল আপ কৰিলে সকলোবিলাক ইয়াত ভিউ হ'ব আৰু ইয়াত ভিউ হোৱাখিনি আপোনালোকে ভালদৰে চাই ল'ব আপোনালোকে সকলোবিলাক শুদ্ধ আছে নাই আৰু যদি সকলোখিনি শুদ্ধ আছে তেনেহ'লে আপোনালোকে মেক পে'মেণ্টত ক্লিক কৰিব মেক পে'মেণ্টত ক্লিক কৰাৰ লগে লগে পে'মেণ্ট ডিটেইলছটো আপোনালোকৰ আহি যাব দহ টকা পে' কৰিব লাগে পেইন আউট ক্লিক কৰিব ইগ্ৰাছৰ যোনটো গভৰ্ণমেণ্ট পে'মেণ্ট ছিষ্টেম তাৰ আহি যাব আপোনাৰ ইয়াতে পে'মেণ্ট গে'টৱেটো লিখা থাকিব ইয়াতে টিক থাকিব আপোনালোকে ইয়াৰ পৰা এক্সিছ বেংক গেটৱে এক্সিছ ইজি পে' ন' চাৰ্জটো ক্লিক কৰিব আৰু ইয়াৰ পাছত আপোনালোকে আই এড ডি বাটনটো ক্লিক কৰিব প্ৰচিড ফৰ পে'মেণ্টত ক্লিক কৰিব মই দেখাই দিছোঁ এবাৰ জি আই এ নাম্বাৰটো এইটো অ'কে কৰি দিব আৰু ইয়াৰ পাছত এই টাৰ্মছ এণ্ড কণ্ডিশ্যনটো টিক কৰিব তাৰপাছত তলত আপোনালোকে ইউ পি আই দি ইজিলি পে' কৰিব পাৰে ইউ পি আইত ক্লিক কৰিব আৰু ইয়াত ইউ পি আই আই ডিটো ভৰাব কেপচাটো ভৰাব কমপ্লিট পে'মেণ্ট অন ফোন বুলি ইয়াতে আছে ইয়াত ক্লিক কৰি দিব আৰু লগালগ আপোনাৰ গুগল পে' ফোনপে' পে'টিএম বা এমাজন পে' যি দিছে তাতে ন'টিফিকেশ্যন যাব দহ টকা পে'মেণ্ট কৰিব সেই দহ টকাটো আপুনি পে'মেণ্ট কৰি দিব আৰু আপোনাৰ ইয়াত চাৰ্টিফিকেটটো জেনেৰেল হৈ ওলাই আহিব মই দেখাই দিছোঁ চাই লওক আৰু ইয়াতে ৰিজিষ্ট্ৰেশ্যনৰ কাৰণে টকা দিব নালাগে এটকাও যদি আপোনাৰ এইখন এক্সেঞ্জ কাৰ্ড এনেদৰে বনোৱা থাকে তেনেহ'লে আপোনালোকে যদি ৰি ৰেজিষ্ট্ৰেশ্যন কৰিছে তেনেহ'লে পইচা নাকাটে ইয়াত কিন্তু ফ্ৰেছ ৰেজিষ্ট্ৰেশ্যনত আপোনাৰ দহ টকা এটা আপুনি দিব লাগিব পে'মেণ্ট হোৱাৰ পাছত ঠিক এনেদৰে এইটো কাউণ্ট ডাউন হ'ব পঁচিছ ছেকেণ্ড কৰাৰ পাছত আপোনালোকক ইমেইল ভেৰিফিকেচন বিচাৰিব আৰু ইমেইল ভেৰিফিকেশ্যন আপোনাক ডাউনলোড কৰিবৰ কাৰণে হেৰি আপোনাৰ এক্সেঞ্জ কাৰ্ডটো আৰু তেতিয়া আপুনি চেণ্ড অ' টি পিত ক্লিক কৰিবতো অ' টি পি এটা যাব আপোনাৰ ইমেইলত সেইটো ইয়াত বুট কৰি ভেৰিফাই অ' টি পিত ক্লিক কৰি দিব অ' টি পি ভেৰিফাই হৈ গ'ল আৰু এইখন চাওক আপোনাৰ এক্সেঞ্জ কাৰ্ডটো ইয়াত ওলাই আহিলে আৰু এইখন আপুনি ডাউনত যাব ডাউনত গৈ আপোনালোকে ডাউনলোড চাৰ্টিফিকেট এইটোত ক্লিক কৰি দিব আৰু আপোনাৰ এক্সেঞ্জ কাৰ্ডটো আপুনি পি ডি এফ ছেভ কৰি লয় বা আপুনি প্ৰিণ্ট কৰি লয় সেইটো আপোনাৰ নিজৰ কথা আৰু আজিৰ ভিডিঅ'টো মই ইমানতে শেষ কৰিছোঁ আপোনালোকৰ সুবিধাৰ বাবে এই ভিডিঅ'টো বনাই দিলোঁ যিহেতু আপোনালোক যদি উপকৃত হৈছে তেনেহ'লে এটা কমেণ্ট কৰিব চেনেলটো যদি নতুন চেনেলটো ছাবস্ক্ৰাইব কৰিব অকল এনেধৰণৰ নহয় আপোনাৰ মাটি বাৰীৰ পৰা আদি কৰি বিভিন্ন বিষয়বস্তুৰ ওপৰত সদায় মই ইম্পৰ্টেণ্ট আপডেটবিলাকেই আপোনালোকৰ বাবে আগবঢ়াওঁ চ' আজিলৈ আহোঁ ধন্যবাদ জয় আই অসম